edges opera PPF ulai ahise circle 1 circle 2 circle 3 dot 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 etu problem hoise because of installer also. Hello and welcome to Casquad India. Eta notun video aji ekhon notun garir kam dekham. Ekhon Creta ahise ek bosor hoise PPF kora code korise noko because etu beya kotha code korise noko kintu ek bosor bhitor PPF kora gari khonor ki condition hoise hetu moi apnakok dekhai asu. Starting from this eya sauk edges opera PPF ulai ahise eya তাৰপিছত এইখিনি চাওক এবিলাক ফুলি গৈছে এফালে বনেটত ফুলি গৈছে এটো এবিলাক যিবিলাক এডজেস আছে এডজত কাটাৰ কাৰণে সব পিপিএফ বিলাক ফিল অফ হৈ গৈছে আৰু মাজে মাজে আপোনাৰ ফুলিও গৈছে এইখিনি দেখাই আছো মই ফুলা পাৰ্টখিনি ইয়া সব circle 1 circle 2 circle 3 dot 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 here fulise aru sob ulai aise ebula to jetia iman paisa investment hoy manor PPF eta bahut costing hoy পইসা টু ইনভেস্ট হৈ যায় মানুহৰ তাৰ পিছত যেতিয়া আপোনাৰ ৰিজাল্ট এনেকুৱা হয় একচুয়ালি বহুত এটো দুখ লগাৰ কথা আৰু এনেকুৱা কিছুমান জুনে কাম কৰে তেওঁলোকৰ কাৰণে মানুহৰ পিপিএফৰ ট্ৰাষ্ট জুনটো হেতু নোহোৱা হৈ গৈছে যে কাৰ ওচৰ জাম যেতিয়া গাড়ীখন এনেকুৱা হৈ যায় আৰু মাৰ্কেটত এনেকুৱা কিছুমান মানুহে মানে ট্ৰাষ্ট জুনটো হয় আমাৰ যিমানখিনি আছে আমাৰ ডিটেইলাৰ্স সবকে কৈছো মই এই ট্ৰাষ্টটো মানুহৰ ভাঙি দিয়াৰ কাৰণে মানুহ নেক্সট যদি আৰু জুনে ভাবি আসলে পিপিএফ কৰিম বুলি তেওঁলোকৰ এতিয়া এনেকুৱা হ'ব যে কোড জাম কাক ট্ৰাষ্ট কৰিম তো মই এটোৱে কম আপোনালোকক গুগল চাব যত আপোনাৰ ভাল লিখা আছে যাৰ কামৰ কথা লিখা আছে অকল 5 ষ্টাৰ নহয় যত কামৰ কথা লিখা আছে হেবিলাক পঢ়ি পেলাই আপোনালোকে কোড গাড়ীখন দিব হেতু ভালকে ভাবি চিন্তি পেলাই ডিসাইড কৰি পেলাই দিব গাড়ীখনত এতিয়া আমি যত আপোনাৰ পিপিএফ বেয়া হৈছে সেইখিনি জায়গাত আমি পিপিএফ চেঞ্জ কৰিম যত নতুনকে আকৌ বিকজ বনেটটো পুৰা চেঞ্জ হ'ব আৰু যোনটো আপোনাৰ দেখিছে কোৱাৰ্টাৰ পেনেলটো হেতু পুৰা চেঞ্জ হ'ব বিকজ হেবিলাক জায়গাত আমি ঠিক কৰাৰ কোনো অপচন নাই তো গুটি ভিডিওটো আপোনালোকক দেখাই আছো চাই থাকক ভিডিওটো লাষ্টলৈকে মোৰ লগত আছে মিস্টাৰ ৰবি এখাত আছে তো তেওঁৰ বৰ্তমান গাড়ীখনৰ কি প্ৰবলেম হৈছে আপুনি ক'ব পাৰে মই বেসিক্যালি গাড়ী প্ৰবলেমটো পাইছো পিপিএফৰ টো আপোনাৰ বাবলস উঠি গৈছে আৰু যেতিয়া আপোনাৰ ৰে কৰিছে পিপিএফ কৰিছিলে তেতিয়াও কিন্তু আপোনাৰ মইশ্চাৰ কমাই গৈছিলে মই ইনিশিয়ালি তেহেতক কৈছিল যে এটো ঠিক কৰি দিও বুলি তেহেতে কৈছিলে যে এটো অটোমেটিক্যালি হৈ যাব সেলফ ফিলিং হয় বুলি বাট হেতু ডে বাই ডে প্ৰবলেমটো ক্ৰিয়েট হৈ আসলে আৰু আজি আপুনি দেখিছে চাগে পিপিএফ মানে আপুনি দেখিছে চাগে একেবাৰে মানে বস্তুটো বেয়া হৈ গৈছে মই বেলেগ আৰু আপোনাৰ লগতো মই ভিডিও চালো ভিডিও চোৱাৰ পিছত মই দেখিলো মইতো নিজে তাতে যাব পাৰিলো হয় আমি নামটো লোৱা নাই বিকজ বহুত ভাল ব্র্যান্ড এটাই হয় জুনে ধৰক অল ওভার ইন্ডিয়া ফ্র্যাঞ্চাইজ দি আছে তো ইয়াতেও লোকাল ফ্র্যাঞ্চাইজ এটা দিছে জুনে এই কামটো প্ৰবলেমেটিক পিপিএফ এটা লগাই পেলাই কম্প্ৰমাইজ কৰি দিলে কাস্টমাৰৰ গাড়ীখনৰ লগত তো গাড়ীখনৰ কি অৱস্থা হ'ব পাৰে চাওক উলাউতে গোটে কালাৰৰ হৈতে উলাই গল
এটা সব তেওঁৰ ইটো কষ্টিং এক্সট্ৰা আহি গ'ল তেওঁ তালৈকে ছবাৰ মান গ'ল 6 টাইমছ গৈ পেলাইও যেতিয়া সলিউশন নাপালে তেওঁ ইয়ালৈকে আহিলে কাৰণ তেওঁৰ ফেটটোৱে নোহোৱা হৈ গ'ল PPF ৰ ওপৰত তো নেক্সট যেতিয়া গাড়ী কিনিব তেওঁ বেলেগক বহুত ৰেকমেণ্ডো কৰিছিলে কিন্তু তেওঁলোকেও সেম প্ৰবলেম ফেস কৰিছে হয় মই তাতে ভাৰ্না এটা গাড়ী লৈ গৈছিলো আৰু ক্ৰেটা এটা ৰেড কালাৰ লৈ গৈছিলো তাতে অলমোস্ট সেম প্ৰবলেম পাইছে তো এতিয়া মানে মই নিজে যাব পাৰো ওয়াৰেন্টি পিৰিয়ড আছে কিন্তু বাট কথাটো হৈছে কি ফেট নোহোৱা হৈছে মানে গলেও যে সেম প্ৰবলেম নহব বুলি মানে আশা নাই আৰু ঠিক আছে আমি বেলেগৰ এটা বদনাম গাইটো লাভ নাই কিন্তু আপোনালোকে যেতিয়া চুজ কৰে বহুত ভালকে চুজ কৰিব সদায় টিপিউ মেটেৰিয়েল পায় যেটো টিপিউ হয় হেতু আপোনালোকে চাই পেলাই তাৰ পিছতে গাড়ীখনত PPF কৰিব দিব আৰু এজন প্ৰপাৰ ইনষ্টলাৰ এটো প্ৰবলেম হৈছে বিকজ অফ ইনষ্টলাৰ অলসো কোনবা নাজানা মানুহে PPF বিলাক কৰিছে তো ধৰক এই দৰ্জা বিলাকৰ আমি নৰমালি কি কৰো গটে টাক কৰি দিয়া যায় এটা চাওক এডজাস বিলাকত কাটি দিছে এইবিলাক কাম নাজানা মানুহে কৰে সো ঠিক আছে চাই থাকক আমি কেনেকৈ গোটেই গাড়ীখন আমি ৰিস্টোৰ কৰিছো আগলৈকে ভিডিওটো চাওক আমাৰ এতিয়া PPF আপোনাৰ চেঞ্জ হ'ব ফ্ৰন্ট বাম্পাৰ বেক বাম্পাৰ এটা পেনেল আছে কোৱাৰ্টাৰ পেনেল আৰু আপোনাৰ বনেট তো চাই থাকক ভিডিওটো লাষ্টলৈকে তো আজি এইটো ভিডিও আপোনালোকক দেখুৱাৰ এটাই কাৰণ যে এজ আ ডিটেইলাৰ বা গাড়ী যোনে ভাল পায় তেওঁলোকৰ কাৰণে এইটো এটা মানে ষ্ট্ৰং মেছেজ যে ক'বাত যদি পইচা কমত আপোনালোকক PPF দিছে ডোন্ট ফল ফৰ দ্যাট প্ৰে হেনেকুৱা বিলাকৰ ট্ৰেপত আপোনালোকে যাতে না যায় আৰু য'ত আপুনি PPF-ৰ কাৰণে দিয়ে তাতে কোনটো কোম্পানীত বা কোনটো জাগাত দিছে হেতুৰ এটা ব্যাকগ্ৰাউণ্ড চেক কৰিব সদায় which is very very important আজিৰ দিনত because বহুত আহি গৈছে এতিয়া আপোনাৰ
মাৰ্কেটত যোনটো এটা দুটা বস্তু বেয়া দি দিলে গোটেই বস্তুটো বেয়া হৈ যায় আমাৰ মাৰ্কেটখনে গোটেই বেয়া হৈ যায় তো মই এটোৱে ট্ৰাই কৰো আপোনালোকক ক'বলে যে ব্যাকগ্ৰাউন্ড চেক সদায় কৰিব গুগলত আজিকালি সব পায় ৰিভিউজ বিলাক ভালকে চাব কোনে ভাল লিখিছে কোনে বেয়া লিখিছে তো মই হেতু এটা ৰিকুৱেষ্ট এজ আ ডিটেইলাৰ এজ আ গাড়ীখন যোনে ৰেসপেক্ট কৰে যোনে ভাল পায় তো তেওঁলোকৰ কাৰণে এটা মোৰ বহুত এটো ৰিকুৱেষ্ট আৰু ভিডিওটো চাই কেনেকুৱা পালে এবাৰ লিখিব তলত কমেন্ট কৰিব আপোনালোকৰ কি অপিনিয়ন এটোৰ ওপৰত আৰু যদি আপোনালোকে এনেকুৱা ফেস হৈছে আগতে তো হেতু আপোনালোকে লিখিব পাৰে আৰু যদি ভাল পাইছে আমাৰ এই ভিডিওটো বা চেনেলটো এবাৰ লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু আমাৰ এটা ইনষ্টাগ্ৰামো আছে কাৰ স্কোৱাড ইণ্ডিয়া বুলি হেতুত আমি ৰিলস দিও যোনবিলাক আমি কামৰ আপ টু ডেট দি থাকো আপোনালোকক হেবিলাকো চাব বহিল ৰব আৰু সব যাতে ভালে থাকে হ্যাপি থাকে আৰু হ্যাপিনেস সদায় থাকো আপোনালোকৰ লাইফত হেতুৱে আশা কৰিলো আৰু কাৰ স্কোৱাডক এনেকে সদায় চাই থাকিব আশীৰ্বাদ দি থাকিব আৰু বহুত বহুত ভাল পোৱা দিব থ্যাংক ইউ সো মাচ মই প্ৰিয়ংকা দত্ত আজিলে বাই বাই